হাই হেল্ল' নমস্কাৰ, মই তুলেছো আপোনালোকৰ সকলোৱে স্বাগতম জনাইছোঁ মোৰ এটি নতুন ভিডিঅ'লৈ। মই আজি গৈ আছোঁ ঘৰৰ মালিকৰ লগত, এটা জেগালৈ লৈ যাম বুলি কৈছে ঘৰৰ মালিকে। আলপী জেগাটো মই আগতে গৈ পোৱা নাই, আৰু আপচাই থাকক ভিডিঅ'টো শেষলৈকে, দেখিব আলপী কি কি দেখো। যাম এইখন বাইকত যাম আজি। আহি আহি পেট্রোল পাম্প পাই কইটা যাবলৈ চল। গৰম যিটো তাকে নাৰিকল পানী অলপ খাই লওঁ বুলি ভাবিছোঁ। নাৰিকল কাটি আছে এটা 40 টকাকৈ লৈছে। এনেকৈ বিকি থাকে গৰমৰ ছিজনত, বিকে এনেকৈ তাত যিহেতু গৰম ছিজন চলি আছে। আৰু আমি মই য'ত থাকোঁ সেই থকা জেগাটোৰ পৰা 48 কিলোমিটাৰ দূৰলৈ গৈ আছোঁ। কেৰেলা থকা ল'ৰাবোৰে বাৰু মানুহবোৰে চিনি পায়, ফেমাছ জেগা হয় আলাপী বুলি কয়। আলাপী ফৰেনাৰ মানুহ আহে আৰু বেলেগ দূৰ দূৰৰ পৰা মানুহ আহে মানে চাবলৈ কাৰণে। আপোনালোকে নাৰিকল কিনি খালে নাৰিকলটো ফালি দিবলৈ ক'ব আৰু ভিতৰত থকাবোৰ খাই চাব, কি যে ধুনীয়া লাগে আপোনালোকে খাই চাব। মজা লাগে খাই। আহি আহি পাই গ'লোঁ আমি আলাপী, আলাপী আলাপী পাই গ'লোঁ। অলপ সন্ধিয়া সময়তে হৈ দিলে, আমি এতিয়া 12:30 হৈছে, ইমান ৰ'দত কোনে আহিব। এইখন চব জাহাজ সজাই থৈছে, সঁচা জাহাজে আছিলে কিন্তু এতিয়া সজাই থৈছে, বেয়া হ'ল চাগে কিবা এটা। অ' কি ডাঙৰ, এনেকৈ সজাই থ'লে কিবা এটা ভাল লাগে জাহাজখন। আপোনালোকে গৰম উঠিলে খাব পাৰে আইচক্ৰীম। শামুক আছে বুলি কৈছে, শামুক শামুক কবি দেখিছে।
আহি আহি আমি ঘৰ পালোহি। আৰু যিহেতু মই আহোঁতে বাইক চলাই আহিলোঁ, সেইকাৰণে ভিডিঅ' নকৰিলোঁ অহা সময়ত। আপোনালোকে ভিডিঅ' যদি চাই ভাল পালে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব।